নমস্কার বন্ধু, করো ওয়েলকাম ইউটিউব চ্যানেল। বন্ধু কল ডিএমই 2008 পদ আছে, ডিএমই 2008 পদ গ্রেড থ্রি গেট নন টেকনিক্যাল ভ্যাকেন্সি আছে। 2008 পদ গ্রেড থ্রি গেট নন টেকনিক্যাল ভ্যাকেন্সির আপনার পরীক্ষাটা কেতিয়া অনুষ্ঠিত হব বন্ধু কল আপনাদের গম পাব যে পরীক্ষাটা আপনার হাতে নিতে গম পাইছে যে জুলাই মাহত গ্রেড থ্রি পরীক্ষাটা অনুষ্ঠিত হব আর দুই মাহ পিছতে গ্রেড ফোর অনুষ্ঠিত হব, তার হাতে নভেম্বর ডিসেম্বর মাহত নন টেকনিক্যাল ভ্যাকেন্সি পরীক্ষাটা অনুষ্ঠিত হব। এপ্লাই কিমান কিমান ল'ৰা ছোৱালী এপ্লাই কৰিছে, গ্ৰেড থ্ৰীত কিমান ল'ৰা ছোৱালী এপ্লাই কৰিছে, গ্ৰেড ফ'ৰত কিমান ল'ৰা ছোৱালী এপ্লাই কৰিছে, নন টেকনিকেল ভেকেঞ্চি মোটামুটি মিলি কিমান ল'ৰা ছোৱালী এপ্লাই কৰিছে, আৰু আপোনালোকৰ কিমানখন জিলাতে পৰীক্ষাটো অনুষ্ঠিত হ'ব, বিশেষকৈ সাধাৰণতে নিজৰ জিলাতে পৰীক্ষাটো দিব পাৰিব নে নাই বন্ধুসকল, আৰু স্বাস্থ্যভাগৰ নিচিনাকৈ ডি এছ এছ ডি এম ই ডি এছ এল ব্লু এই চাৰিটা মিলি গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ নন টেকনিকেল ভেকেঞ্চি যিমান আছিল সেইবোৰ নিচিনাকৈ আপোনালোকৰ কিমানখন জিলাতে পৰীক্ষাটো অনুষ্ঠিত হ'ব ফুল ডিটেইলছ এইটো ভিডিঅ'ৰ জৰিয়তে আপোনালোকে গম পাই যাব। ভিডিঅ'টো স্কিপ নকৰিছ বাৰু, যিসকলে মোৰ চেনেলটো প্ৰথমবাৰ ভিজিট কৰিছে তেওঁলোকক মই কৈছোঁ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ভিডিঅ'টো লাইক কৰা নাই যদি লাইক কৰি দিব বন্ধুসকল। ডি এম ই 2008 পদৰ আপোনালোকে যদি সাধাৰণতে এপ্লাই কৰিছে মোটামুটি সাধাৰণতে কিমান ল'ৰা ছোৱালী এপ্লাই কৰিছে প্ৰথমতে কৈছোঁ, ল'ৰা ছোৱালী এপ্লাই কৰিছে 7 বা 8 লাখ ল'ৰা ছোৱালী প্লাছ ল'ৰা ছোৱালী এপ্লাই কৰিছে, 8 লাখ প্লাছ ল'ৰা ছোৱালী এপ্লাই কৰিছে মই গম পোৱা মতে, অফিচিয়েলভাৱে মই গম পোৱা মতে, আৰু অফিচিয়েলভাৱে যিটো আপডেট আহিব মই আপোনালোকক লগে লগে ভিডিঅ'ৰ জৰিয়তে জনাই দিম। কেৱল চেনেলটো যিসকলে ছাবস্ক্ৰাইব কৰা ছাবস্ক্ৰাইব কৰি ৰাখিলে হ'ল, লগে লগে আপোনালোকক গম পাব কোন ধৰণৰ ৱেবছাইট ভিজিট কৰি থাকিব নালাগে, আৰু বিশেষকৈ আপোনালোকক গম পাইছে যে আপোনালোকে ডি এম ই 2008 পদৰ আপোনালোকৰ সাধাৰণতে কিমানখন জিলাতে পৰীক্ষাটো অনুষ্ঠিত হ'ব বন্ধুসকল। ডি এম ই 2008 পদৰ পৰীক্ষাটো অনুষ্ঠিত হ'ব, 2008 পদৰ পৰীক্ষাটো অনুষ্ঠিত 17খন জিলাতে পৰীক্ষাটো অনুষ্ঠিত হ'ব, 17খন জিলাত যিটো সাধাৰণতে ডি এছ এছ ডি এম ই ডি এছ এল ব্লু এ এছ এছ চাৰিটা বিভাগ মিলি গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ নন টেকনিকেল ভেকেঞ্চি পৰীক্ষাটো অনুষ্ঠিত হ'ল। আৰু ডি এম ই 2008 পদৰ নন টেকনিকেল ভেকেঞ্চিত বহুতকৈ ল'ৰা ছোৱালী কম এপ্লাই কৰিছে, গ্ৰেড ফ'ৰ আৰু নন টেকনিকেল ভেকেঞ্চিত এপ্লাই বেছিকৈ কৰিছে, গ্ৰেড ফ'ৰতো বহুত ল'ৰা ছোৱালীয়ে লাখ লাখ ল'ৰা ছোৱালী এপ্লাই কৰিছে, নন টেকনিকেল ভেকেঞ্চিত লাখ লাখ ল'ৰা ছোৱালী এপ্লাই কৰিছে, ভাগ ভাগকৈ অনুষ্ঠিত হ'ব সেইবাবে পৰীক্ষাটো। আৰু আপোনালোকৰ পৰীক্ষাটো সাধাৰণতে যিটো ডি এছ এছ ডি এম ই ডি এছ এল ব্লু এ এছ এছ 3945টা ভেকেঞ্চি পৰীক্ষাটো অনুষ্ঠিত হ'ল, মই নিজে পৰীক্ষাটো দিছোঁ। আপোনালোকৰ পৰীক্ষাটো দিছে যদি আৰু স্বাস্থ্যগতাকৈ এপ্লাই কৰিছে বা নতুনকৈ এপ্লাই কৰিছে আপোনালোকৰ সাধাৰণতে সেই 17খন জিলাৰ ভিতৰত যদি আপোনালোকৰ পৰীক্ষা নিজৰ জিলাতে পৰে তেনেহ'লে নিজৰ জিলাতে পৰীক্ষাটো দিব পাৰিব, আৰু যদি আপোনালোকৰ ইয়াৰ আগৰ নিচিনাকৈ নহয় যদি আপোনালোকৰ নিজৰ জিলাতে পৰীক্ষাটো অনুষ্ঠিত নহয় তেনেহ'লে আপোনালোকৰ পৰীক্ষাটো নিজৰ জিলাৰ ওচৰতে যিটো জিলাতে আপোনালোকৰ পৰীক্ষাটো অনুষ্ঠিত হ'ব বা চেণ্টাৰ দিয়া হ'ব যিটো জিলাতে চেণ্টাৰ দিয়া হ'ব সেইটো জিলাতে আপোনালোকৰ পৰীক্ষাটো দিব পাৰিব, যে আপোনালোকৰ 200, 300 বা 500 কিলোমিটাৰ দূৰত যাই কিনে পৰীক্ষাটো দিব লাগিব, যে নামনি উজনি অসমৰ পৰা নামনি অসমত যাই কিনে পৰীক্ষাটো দিব লাগিব বা নামনি অসমৰ পৰা উজনি অসমত যাই কিনে যে পৰীক্ষাটো দিব লাগিব এনেকুৱা নহয়, নিজৰ জিলাতে পৰীক্ষাটো অনুষ্ঠিত নহ'লে আপোনাৰ নিজৰ জিলাৰ ওচৰত থকা যিটো জিলাত পৰীক্ষাটো অনুষ্ঠিত হ'ব সেই জিলাতে আপোনালোকে পৰীক্ষাটো দিব পাৰিব বন্ধুসকল। বহুত বহুত ভাল খবৰ, আৰু আপোনালোকৰ 17খন জিলাতে পৰীক্ষাটো অনুষ্ঠিত হ'ব, আৰু আপোনালোকৰ সাধাৰণতে যিটো এডমিট কাৰ্ডটো মুকলি হ'ব অতি সোনকালে আপোনালোকৰ গ্ৰেড থ্ৰী পৰীক্ষাটো এইটো মাহত অনুষ্ঠিত হ'ব, আপোনালোকে প্ৰতিটো আপডেট পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব, আৰু আপোনালোকে বহুতে ভাবিব যে বহুতে প্ৰিপাৰেশ্যন বাদ দিছে যে বহুত দূৰত যাই কিনে পৰীক্ষাটো দিব লাগে, কাৰণে বন্ধুসকল নিজৰ জিলাতে পৰীক্ষাটো অনুষ্ঠিত হ'ব, কোনো টেনশ্যন নকৰিব, আপোনালোকে প্ৰিপাৰেশ্যন কৰি থাকক আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক, আপোনালোকে প্ৰতিটো আপডেট পাই থাকিব বা এডমিট কাৰ্ড কেতিয়া আহে নটিচ কেতিয়া আহে ফুল ডিটেইলছ গম পাই থাকিব, কোনো ধৰণৰ ৱেবছাইট ভিজিট কৰি থাকিব নালাগে, মই প্ৰতিটো আপডেট আপোনালোকৰ বাবে মই দিম সময়মতে দিম বা প্ৰতিটো আপডেট সকলোতকৈ আগত দিবলৈ চেষ্টা কৰিম, চেনেলটো ছাপোৰ্ট কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ অনুৰোধ জনাইছোঁ, ভিডিঅ'টো লাইক কৰি দিব, ধন্যবাদ।